কৰ্মাত হ্ৰাস পাইছে পশ্চিম নলবাৰীৰ বান পৰিস্থিতি বিগত কিছুদিন ধৰি পশ্চিম নলবাৰীত ভয়ংকৰ ৰূপ ধাৰণ কৰা বান পৰিস্থিতি যেন কমাত হ্ৰাস পাবলৈ আৰম্ভ কৰিছে আৰু এই মুহূৰ্তত বৰ্তমান উপস্থিত আছো মই যি বৰবিলা আৰু এই বৰবিলাক খেলুৱাকে ধৰি বিভিন্ন প্ৰান্তত যি বুঢ়া দিয়া নৈ আচলতে যি ক্ৰমাত জটিল ৰূপ ধাৰণ কৰিছিল শেহতীয়াভাৱে কিন্তু বান পৰিস্থিতি কিছু উন্নত হোৱা দেখিবলৈ পোৱা গৈছে যদিও বৰ্তমান সময়ছোৱাতো পথৰ ওপৰতে হওক বা এই অঞ্চলৰ লোকসকলে আশ্ৰয় শিবিৰত আশ্ৰয় ল'ব লগা পৰিৱেশৰ সৃষ্টি হৈছে উল্লেখ কৰিব বিচাৰিছোঁ যে বছৰ বছৰ ধৰি আচলতে বুঢ়া দিয়া নৈৰ যি ভাগিম নলবাৰীত ৰূপ ধাৰণ কৰিছে বানে আৰু এইবিলাক তাৰ পূৰ্বে দেখুৱাব বিচাৰিছো এয়া চক পথৰ ওপৰতে কোনোমতে আহ বিচনা এখন দি তেওঁলোকে পৰিয়ালসমূহে এতিয়া থাকিবলৈ থকাৰ দেখিবলৈ পোৱা গৈছে যদি আহ কোনোৱে ভাত ৰন্ধাত ব্যস্ত হৈ আছে মই অকনমান যদিহে আগুৱাই যায় সম্ভৱ হৈ কথা পাতিবলৈ চেষ্টা কৰিম

বাচিয়ে কোনোবাই পা নাই ক'ত কেনেকৈ ৰাখিছে আপোনালোকৰ লৰা ছোৱালী হওক বা যিসমূহ পশুধন আছে ক'ত কেনেদৰে ৰাখিছে মানুহ বিলাক ক'ত কেনেকুৱা এনকে আৰু এনকে হেঁচা বৰকে এনেকে আহিছো আৰু পানীৰ ওপৰতো আছো সেইটো আছো এনেকে কিবা কৰি আছো আৰু আপোনাৰ ওচৰলৈ পশ্চিম নলবাৰী শেহতীয়া ভাবে যদিও কিছু পৰিমাণে উন্নত হৈছে কিন্তু বৰ্তমান সময়ছোৱাত আপোনালোকে ঘৰত প্ৰৱেশ কৰিব পৰা অৱস্থা হোৱা নাই পানী কিছু পৰিমাণে আছে কি কব সমস্যা কেনে হৈছে সমস্য়া একদম বেয়া একদম প্ৰতি বছৰে বানপানী হয় থকাৰ অসুবিধা আছে বহুত প্ৰব্লেম ৰাস্তা ঘাটো ডুব যায়

সমস্যা কেনেকুৱা হৈছে প্ৰতি বছৰে আপোনালোকে বান্ধত কক বকাব লগা হয় এইবুলিও হৈছে যথেষ্ট সমস্যাৰ মাজত চলিছে কি কব এইটো আৰু বানপানীয়ে আহি আছে প্ৰত্য়েক বছৰে বছৰে ৰাস্তা ঘাট অসুবিধা আৰু এই বিছনা খাব লাগে আৰু এই গৰু ছাগলী মুঠতে আৰ সুখ নাই আৰু মানুহৰ কিমান দিন ধৰি আছে এইটো এসপ্তাহে হৈ গল এক সপ্তাহে হৈ গল নিশ্চিত ধন্যবাদ জনাইছো আৰু পুনৰ উল্লেখ কৰিম যে বিলাই বিপত্তি নোহোৱা হৈছে এতিয়া পশ্চিম নলবাৰী বিভিন্ন প্ৰান্তৰ কাৰণ আজিও যদিও চাৰি পাঁচটা দিন উকলি গ'ল আজিও কিন্তু ঘৰত তেওঁলোকে প্ৰৱেশ কৰিব পৰা নাই যদিও কিছু পৰিমাণে মই পুনৰ উল্লেখ কৰিছো যদিও কিছু পৰিমাণে পানী হ্ৰাস পাইছে কিন্তু বৰ্তমান সময়ছোৱাতো পশ্চিম নলবাৰীৰ বৃহত্তৰ পশ্চিম নলবাৰীৰ বিভিন্ন প্ৰান্তত বৰবিলাই হওক খেলুৱৈ হওক বা বিভিন্ন প্ৰান্তত বৰ্তমান সময়ছোৱাতো বানৰ কবলত পৰি থকা দেখিবলৈ পোৱা গৈছে বৰ্তমান সময়ছোৱাতো তেওঁলোকৰ ঘৰসমূহত পানীৰে উপচি পৰি আছে যাৰ বাবে এতিয়াও তেওঁলোকে বিভিন্ন ধৰণৰ আশ্ৰয় শিবিৰে হওক বা ৰাজপথত তেওঁলোকে আশ্ৰয় লব লগা হৈছে তাৰ মাজতে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে লক্ষণীয় কথাটো হল যে প্ৰায় চাৰি পাঁচটা দিন উকলি গ'ল কিন্তু এইসকল লোকক আচলতে যি বিভাগীয় ভাৱে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল বা তেওঁলোকক মুঠি অন্ন ব্যৱস্থা কৰিব লাগিছিল কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই তেওঁলোকে বিভিন্ন সমস্যাৰ মাজতে এসাঁজ খাই এসাঁজ লগে নাথাকি বৰ্তমান সময়ছোৱাত সময় অতিবাহিত কৰিব লগা পৰিৱেশৰ সৃষ্টি হৈছে